ৰাজ্যিক কৃতি শিক্ষয়িত্ৰীক আপকোৰ সম্বৰ্ধনা। আসাম প্ৰেছ কৰেছপণ্ডেন্স ইউনিয়ন চমুকৈ আপকো গোলাঘাট জিলাৰ সমিতিৰ উদ্যোগত আজি কুৰালগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কৃতি শিক্ষকক সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যে এখনি সভা গোলাঘাট জিলাৰ সমিতিৰ সভাপতি নবীন গোহাঁই পৌৰোহিতত অনুষ্ঠিত হৈ যায়। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে জিলাৰ সম্পাদক প্ৰণৱ চক্ৰৱৰ্তীয়ে। সভাত জিলাৰ আপকৰ উপদেষ্টাৰ ভৱেন্দ্ৰ কলিতাই নিৰ্দিষ্ট বক্তাৰ ভাষণ প্ৰদান কৰে। অন্যহাতে সভাত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে সমাজকৰ্মী তথা বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি সুমিত্ৰ গোস্বামী, অৱসৰপ্ৰাপ্ত অধ্যক্ষ বীৰেণ বৰঠাকুৰ, শিক্ষক জীৱনৰ বৰাই। উল্লেখযোগ্য যে কুৰালগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ জ্যোতি কুমাৰী শৰ্মা আৰু ঢেকিয়াল আদৰ্শ নিম্ন বুনিয়াদী বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী উষা দেৱী যোৱা 5 ছেপ্টেম্বৰ ৰাজ্য চৰকাৰে ৰাজ্যিক কৃতি শিক্ষয়িত্ৰীৰ বঁটা দুয়োগৰাকীকে প্ৰদান কৰিছিল। আজি এই দুয়োগৰাকী কৃতি শিক্ষয়িত্ৰীক আপকোৰ গোলাঘাট জিলাৰ সমিতিয়ে সঁফুৰা সম্বৰ্ধনা পত্ৰ ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়। সাংবাদিক কুসুম বৰা, আপকো জিলাৰ সহ সম্পাদক দিগন্ত চাহুৱে আগধৰা অনুষ্ঠানত জিলাখনৰ আপকোৰ বিষয়ববীয়া বিদ্যালয়ৰ শিক্ষকবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। খুমটাইৰ পৰা পাৰ্থপ্ৰতিম গোহাঁই, N365 লাইভ। আজি
শিক্ষক দিবসৰ দিনাখন আমাৰ গোলাঘাট জিলাৰ দুগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে কৃষি শিক্ষকৰ বঁটা ৰাজ্যিক কৃষি শিক্ষকৰ বঁটা পাবলৈ সক্ষম হৈছে। এই বঁটা পোৱাৰ বাবেই আমি আজি কোৰাণগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিদ্যালয়ৰ অধ্যক্ষা শ্ৰদ্ধাৰ জ্যোতি কুমাৰ শৰ্মা বাইদেউ আৰু ঢেকিয়াল উচ্চ বুনিয়াদী বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী নিম্নবৰণী বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী শ্ৰদ্ধাৰ উষাদেৱী বাইদেউলৈ আমি আপকো গোলাঘাট জিলা সমিতিয়ে আজি সম্বৰ্ধনা জনাইছোঁ আৰু তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।